Hello friends, more channel Assam Tech Info লৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছো। আজি আমি কথা পাতিম কেনেকৈ আমি Amazon Pay Balance-ত বেলেন্স এড কৰি 100 টকা কেশবেক লাভ কৰিব পাৰো আৰু সেই কেশবেকৰে আমি যিকিনো ৰিচাৰ্জ কৰি সেই ৰিচাৰ্জত আমি 50% কেশবেক লাভ কৰিব পাৰো। সো চাই থাকিব এই ভিডিওটো। So friends, Amazon Pay Balance-or এই কেশবেক সমূহ উপভোগ কৰিবলৈ ফাৰ্স্ট অফ অল আমি Amazon এপটো ডাউনলোড কৰিব লাগিব প্লে ষ্ট'ৰৰ পৰা। সো তাৰ বাবে আমি যাব লাগিব প্লে ষ্ট'ৰত গৈ আমি ইয়াত সাৰ্চ কৰিব লাগিব Amazon বুলি, ঠিক আছে। সো ইয়াতে Amazon বুলি সাৰ্চ কৰিলে হ'ল, চাওক Amazon টাইপ কৰি সাৰ্চ কৰি দিব আৰু Amazon অনলাইন শ্বপিং এপটো আপোনালোকে ইনষ্টল কৰি ল'ব। ওকে, সো মোৰ আগৰ পৰা এপটো ইনষ্টল কৰা আছে, সো মই জাষ্ট এতিয়া এপটো ওপেন কৰিম। সো এপটো ওপেন কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এখন ইন্টাৰফেস দেখা পাব। চাওক আৰু চাওক এপটো ওপেন হৈ গ'ল। ওকে, সো মোৰ এইটো সম্পূৰ্ণ নতুন একাউণ্ট হয়, মই এইমাত্ৰ এই একাউণ্টটো ক্ৰিয়েট কৰিছোঁ আৰু সম্পূৰ্ণ ফ্ৰেছ একাউণ্ট হয়, আপোনালোকে চাই ল'ব পাৰে। চাওক ইয়াতে মই টেপ কৰিছোঁ, তাৰপিছত যিবিলাক ইয়াতে চাওক Amazon Pay Balance। ওকে, সো Amazon Payত আহিব আপোনালোকে। Amazon Payত অহাৰ লগে লগে চাওক ইয়াতে সম্পূৰ্ণ নতুন একাউণ্ট, চাওক গোটেইবোৰ 00 হৈ আছে। ওকে, মই আপোনালোকক ষ্টেটমেণ্টো দেখুৱাইছোঁ, চাওক ষ্টেটমেণ্টো সম্পূৰ্ণ 0 হৈ আছে আৰু চাওক ইয়াতে কিছুমান অফাৰ্ছ আছে। চাওক আপুনি যদি বেলেন্স এড কৰে তেতিয়াহ'লে আপোনালোকে 100 টকা এটা কেশবেক লাভ কৰিব আৰু মিনিমাম যিটো বেলেন্স এড কৰিব লাগিব সেইটো হৈছে 300 টকা। চাওক ইয়াতে গোটেইখিনি অফাৰ লিখা আছে। চাওক 300 টকা বেলেন্স এড কৰিব লাগিব আৰু লগালগ আপোনালোকে 100 টকা এটা কেশবেক লাভ কৰিব আৰু এইটো যিটো অফাৰ চলি আছে এইটো বৰ্তমান আছে 1 মাৰ্চৰ পৰা 15 মাৰ্চ 2018 লৈকে, ঠিক আছে। আৰু কেশবেকটো যদি কেতিয়াবা লগালগ আপোনালোকে ৰিচিভ নকৰে তেতিয়া কোনো কথা নাই, আপোনালোকে 3 দিনৰ ভিতৰত কেশবেকটো লাভ কৰিব। ওকে, আৰু নেক্সট তাৰ তলত চাওক মোবাইল ৰিচাৰ্জেছ ফ্লেট 50% বেক আপ টু ₹50। ওকে, সো আপোনালোকে Amazon Pay Balance ব্যৱহাৰ কৰি যদি মোবাইল ৰিচাৰ্জেছ কৰে তেতিয়াহ'লে তাত 50% কেশবেক আপোনালোকে লগালগ লাভ কৰিব আৰু এইটো যিটো অফাৰ আছে এইটো চাওক 1 মাৰ্চ 2018 পৰা 31 মাৰ্চ 2018 লৈ এই অফাৰটো চলি থাকিব, ঠিক আছে। আৰু আপোনালোকৰ যিটো পেমেণ্ট আছে সেইটো আপোনালোকৰ ক্ৰেডিট কাৰ্ড, ডেবিট কাৰ্ড নাইবা নেট বেংকিং, Amazon Pay Balance-ৰ আপোনালোকে ইউজ কৰিব পাৰে। ওকে, সো বেক কৰোঁ। সো এতিয়া আমি চাম কেনেকৈ আমি পে বেলেন্সত বেলেন্স এড কৰি 100 টকা কেশবেক লাভ কৰিব পাৰোঁ। সো তাৰ বাবে আমি যাব লাগিব ওপৰত আৰু ইয়াত চাওক আপোনালোকৰ যিটো কাষ্টমাৰ আইডেন্টিফিকেশ্যন আছে সেইটো প্ৰথমতে কমপ্লিট কৰিব লাগিব। তাত চাওক ছাবমিট নাও বুলি ওপৰত এটা অপশ্যন দেখিছে, তাত টাচ কৰিব। টাচ কৰাৰ লগে লগে চাওক ইয়াতে নতুন এখন উইণ্ডো খোল খাব আৰু ইয়াতে চাওক গোটেইখিনি ডিটেইলছ আহি গৈছে আৰু তলত আপোনালোকৰ আধাৰ নাম্বাৰটো দিব দিছে আৰু আধাৰ নাম্বাৰটো যদি আপোনালোকৰ নাই তেতিয়াহ'লে চাওক ডোণ্ট হেভ আধাৰ কাৰ্ড প্ৰভাইড আদাৰ ID ইয়াতে টাচ কৰিব। টাচ কৰাৰ লগে লগে চাওক ইয়াতে আপোনালোকে অফিচিয়েল যিকোনো ভেলিড ID চিলেক্ট কৰিব, পেন কাৰ্ড, পাছপোৰ্ট, ভোটাৰ ID, ড্ৰাইভিং লাইচেন্স, এই 4টা অপশ্যন আছে, ইয়াৰ পৰা আপোনালোকে চিলেক্ট কৰিব পাৰে। ওকে, সো মই চিলেক্ট কৰিম ভোটাৰ ID চিলেক্ট কৰি ইয়াতে মই ভোটাৰ ID যিটো ডিটেইলছ আছে ডিটেইলছটো মই দি দিম। সো মই মোৰ বাৰ ভোটাৰ ID ডিটেইলছ ইয়াত দি দিলোঁ আৰু আপোনালোকে যি ইয়াত চিলেক্ট কৰে, ধৰক পান কাৰ্ড চিলেক্ট কৰে বা পাছপোৰ্ট চিলেক্ট কৰে, তাত যিটো নম্বৰ থাকিব সেই নম্বৰটো আপোনালোকে ইয়াত দি দিব। ওকে, তাৰপিছত কণ্টিনিউত টাচ কৰিব। তো মোৰ যিটো Amazon Pay একাউণ্ট আছিল সেইটো বৰ্তমান KYC কমপ্লিট হৈ গৈছে। এতিয়া মই ইয়াত মানি এড কৰিব পাৰিম, ঠিক আছে। প্ৰথমতে মই আপোনালোকক মোৰ পে বেলেন্সৰ বেলেন্সটো দেখুৱাই ল'ব বিচাৰিছোঁ। চাওক Amazon Payত যাব। ওকে, চাওক গোটেই 00 হৈ আছে। ওকে, সো এইটো আপোনালোকে ভালকৈ চাই ল'ব, বৰ্তমান গোটেই 00 হৈ আছে। ওকে, সো মই এতিয়া ইয়াতে এড মানিত টাচ কৰিম। টাচ কৰাৰ লগে লগে চাওক ইয়াতে অপশ্যন আহি গৈছে মই এড মানি কৰিব পৰা আৰু যিটো মিনিমাম এড মানি ভেলু ধৰি দিছিল যাতে 100 টকা কেশবেক পাওঁ সেইটো হৈছে 300 টকা, ঠিক আছে। সো মই ইয়াতে এড কৰিম 310 টকা, 10 টকা এটা বেছি এক্সট্ৰাকৈ এড কৰি ল'লোঁ, কোনো কথা নাই। 300 টকা কৰিলেও আপোনালোকে পাই যাব কেশবেকটো। সো কণ্টিনিউ কৰিলোঁ। সো এতিয়া আমাক সুধিছে আমি এই 310 টকাটো কি মেথড ব্যৱহাৰ কৰি Amazon Pay Balance-ত এড কৰিম, ঠিক আছে। ইয়াত চাওক ক্ৰেডিট কাৰ্ড, ডেবিট কাৰ্ড, নেট বেংকিং, UPI এইকেইটা এভেইলেবল আছে। সো মই চিলেক্ট কৰিম এতিয়া ডেবিট কাৰ্ড মোৰ ইয়াত দিয়া আছে। সো এইখন মোৰ ডেবিট কাৰ্ড মোৰ অলৰেডি এড কৰা আছে। ইয়াত জাষ্ট মই CVV-টো এণ্টাৰ কৰিব লাগিব। ওকে, আৰু যিটো CVV আছে সেইটো আপোনালোকৰ ATM কাৰ্ডখনৰ পিছফালে থাকিব, 3টা সংখ্যাৰ এটা নাম্বাৰ হয়, সেইটো আপোনালোকে ইয়াত ইনপুট কৰি দিব। সো মই মোৰ CVV-টো দি দিছোঁ, তাৰপিছত কণ্টিনিউত টাচ কৰিছোঁ। কণ্টিনিউ টাচ কৰাৰ লগে লগে চাওক আপোনাৰ মোবাইলত এটা OTP আহিব। চাওক মোৰ OTP-টো আহি গ'ল আৰু ইয়াতে মই পেষ্ট কৰিম আৰু চাওক মাজে মাজে কেতিয়াবা যদি আপোনালোকে OTP-টো পেষ্ট কৰাৰ পিছতো কণ্টিনিউটো এক্টিভ নহয় তেতিয়াহ'লে আপোনালোকে তলত যাব কমপ্লিট দ্য ট্ৰানজেকশ্যন অন ইয়ৰ বেংকছ ৱেবছাইট
ইউজিং OTP অৰ পাছৱৰ্ড ওকে সো আপোনালোকে হেইটোত টাচ কৰিব টাচ কৰাৰ লগে লগে চাওক ইয়াতে অপচন আহি গৈছে এড মানি টু বেলেন্স আৰু চাওক ইয়াতে টোটেল আইটেমটো দেখুৱাইছে 310 টকা এড কৰিব খুজিছো আৰু অৰ্ডাৰ টোটেলটো 310 আৰু যেটো ইয়াতে দেখিছে প্ৰমোশন এপ্লাইড যেটো আমি ক্যাশবেক পাবলগীয়া আছে হেতু এপ্লাইড হৈ গৈছে অটোমেটিক ওকে সো এড মানি টু বেলেন্সত টাচ কৰিম টাচ কৰাৰ লগে লগে চাওক মোৰ এটা SMS ৰ কাৰণে পাৰমিশন খুজিছে আৰু চাওক ইয়াতে Amazonৰ যেটো মোৰ মোবাইল নম্বৰ আছে সেই মোবাইল নম্বৰটোত বেংকৰ পৰা এটা OTP আহিব ওকে চাওক OTP টো আহি গল আৰু হে মই OTP টো ইয়াত পেস্ট কৰিলো তাৰছত মেক পেমেন্টত টাচ কৰি দিলে হল চাওক ইয়াতে এখন নতুন উইন্ডো খোল খাইছে আৰু ইয়াতে মেসেজ আহি গৈছে থ্যাংক ইউ ইওর ৰিকুৱেষ্ট হেজ বিন প্লেসড ওকে মই যেটো এড মানি ৰিকুৱেষ্ট কৰিছিলো হেইটো বৰ্তমান কম সাকসেসফুলি প্লেসড হৈ গৈছে আৰু এতিয়া মই যদি মোৰ Amazon Pay বেলেন্স আছে হেইটো চেক কৰো তাৰ বাবে যাব লাগিব তলত চাওক মেনেজ Amazon Pay ওকে সো তাত টাচ কৰি দিব টাচ কৰি দিয়াৰ লগে লগে মোৰ যেটো Amazon Pay বেলেন্স আছিল হেইটো খুল খালে আৰু চাওক ইয়াতে মই এড কৰিছিলো 310 টকা আৰু গিফট কাৰ্ড আৰু ক্ৰেডিট হিচাপে মই লাভ কৰিছো 100 টকা টোটেল মোৰ হৈ গল 410 টকা ওকে সো এইটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে যি কোনো প্ৰডাক্ট কিনাৰ ক্ষেত্ৰত নাইবা আপোনালোকে মোবাইল ৰিচাৰ্জতো এইটো ব্যৱহাৰ কৰিব পাৰে এই Amazon Pay বেলেন্স খিনি ওকে সো আপোনালোকে যদি মোবাইল ৰিচাৰ্জ কৰি তেতিয়াহলে ইয়াতে চাওক মোবাইল ৰিচাৰ্জ বুলি এটা অপচন দেখিছে তাত টাচ কৰিব টাচ কৰাৰ লগে লগে আপোনালোকে চাওক 10 ডিজিটৰ মোবাইল নম্বৰটো দি দিব তাৰছত অপাৰেটৰটো নিজে নিজে আহি যাব আৰু কিমান টকা ৰিচাৰ্জ কৰে ইয়াত আপোনালোকে এমাউন্টটো দি দিব আৰু মোবাইল ৰিচাৰ্জৰ ক্ষেত্ৰতো বহুত ভাল অফাৰ চলি আছে চাওক 50% ক্যাশবেক পাব আপোনালোকে যদি ৰিচাৰ্জ কৰে 100 টকা তেতিয়াহলে তাৰ 50 টকা আপোনালোকে ঘূৰাই পাব যদি 30 টকা ৰিচাৰ্জ কৰে তেতিয়াহলে 15 টকা এটা আপোনালোকে ঘূৰাই পাব ঠিক আছে মই আপোনালোকক এতিয়া দেখুৱাম ষ্টেটমেন্টটো চাওক ইয়াতে এড মানিৰ কাষত যেটো অপচন আছে ভিউ ষ্টেটমেন্ট তাত টাচ কৰিব টাচ কৰাৰ লগে লগে আপোনালোকৰ গুটিখিনি ষ্টেটমেন্ট চাব পাৰিব ওকে মই চাওক 4 তাৰিখে এড কৰিছিলো 310 টকা লগালগ মই 100 টকা এটা ক্যাশবেক লাভ কৰিছো টোটেল মোৰ হৈ গল 410 টকা ওকে আৰু Amazon Pay বেলেন্সৰ পৰা মই যেতিয়া মোবাইল ৰিচাৰ্জ কৰিছিলো মোৰ আনটো একাউন্টৰ পৰা তেতিয়া মোৰ মেইলখিনি আপোনালোকক দেখুৱাই আছো কেনেকৈ আপোনালোকে ক্যাশবেকখিনি লাভ কৰে সো চাওক মোৰ এটো মেইল আইডি হয় আৰু চাওক মই ইয়াতে চাওক 3 মাৰ্চত মই 30 টকা ৰিচাৰ্জ কৰিছিলো আৰু লগালগ মই ঘূৰাই পাইছো 15 টকা ওপৰৰ যেটো মেইল আছে চাওক Amazon Pay balance your cashback of 15 is here ওকে চাওক ইয়াতে আৰু মই আৰু আছে মোক চাওক 19 টকা এটা ৰিচাৰ্জ কৰিছিলো 2 মাৰ্চত আৰু লগালগ মই 9 টকা 50 পইচা এটা মই Amazon Pay balance-ত ঘূৰাই পাইছো ঠিক আছে সো বহুত এটা ভাল অফাৰ হয় বৰ্তমান Amazon Pay বেলেন্সত বহুত ভাল অফাৰ দি আছে আৰু এইটো যেটো এড মানিৰ অফাৰ আছে 300 টকা এড কৰিলে 100 টকা এটা ক্যাশবেক পাব হেতু আপোনালোকৰ কেৱল 15 মাৰ্চ 2018 তাৰিখলৈকে এই অফাৰটো अवेलेबल আছে ঠিক আছে সো তাৰ আগতে আপোনালোকে যিমান পাৰে একাউন্ট ক্ৰিয়েট কৰক বেলেগ নামত একাউন্ট ক্ৰিয়েট কৰক বেলেগ আইডি ৰে আপোনালোকে KYC ভেৰিফাই কৰক তাৰ পিছত মানি এড কৰক আৰু 100 টকা ক্যাশবেক লাভ কৰক লগতে সেই ক্যাশবেকৰ জৰিয়তে আপোনালোকে জিও ৰিচাৰ্জ কৰিব পাৰে তাৰ পিছত যিকোনো ৰিচাৰ্জ কৰিব পাৰে যত আপোনালোকে লাভ কৰিব 50% ক্যাশবেক সো फ्रेंड्स আজিলৈ এইখিনিয়ে মোৰ ভিডিঅ'বোৰ চাই যদি আপোনালোকে ভাল পাইছে কিবা এটা নতুন শিকিব পাৰিছে তেতিয়াহলে লাইক কমেন্ট আৰু শেয়াৰ কৰক আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ